উত্তৰ লখিমপুৰৰ পৰা সমগ্ৰ অসমৰ সম্পৰিচয় পৰিগণিত হওক, মই ইয়াকে কামনা কৰিছোঁ। এই ঐতিহ্যমণ্ডিত লখিমপুৰৰ আমাৰ জাতীয় জীৱনৰ যি গজালি, এই স্থানৰ পৰা আৰম্ভ হৈছিল উত্তৰ লখিমপুৰ সাহিত্য সভা আমাৰ 1912 চনত। আৰু সেইখন ঐতিহ্যমণ্ডিত স্থানত আজি আমাৰ দুগৰাকী বিদুষী ব্যক্তি, অসমৰ চিন্তন জগতৰ, বিজ্ঞান জগতৰ দুগৰাকী বিশেষ ব্যক্তি, তেখেতসকলে একমাত্ৰ পুত্ৰৰ নামত পাঞ্চাল ভৱন নামেৰে যি এক মহৎ কৰ্ম সম্পন্নৰ আজি এই অনুষ্ঠান, এই অনুষ্ঠানত মই আহিছোঁ। আৰু একমাত্ৰ এইবাবেই আহিছোঁ যে এই স্থান আমাৰ জাতীয় জীৱনৰ পবিত্ৰ স্থান, আৰু এই স্থানতেই আমাৰ দুগৰাকী বিদ্বৎ ব্যক্তিয়ে তেখেতসকলৰ পুত্ৰৰ নামত এটা জাতীয় সম্পত্তি আমাক গঢ়ি ইয়াত দান দিছে জাতীয় জীৱনৰ বাবে।